নমস্কাৰ নমস্কাৰ মন্টুছ ভেৰাইটিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি মানে আমাৰ উৰ্জিত উন্মেষে কি কৰিবা কবিতা আবৃত্তি কৰিম। কবিতাৰ শিৰোনাম কৈ দিয়া। পহৰাশালি। পহৰাশালি গাই দিয়া। খুৱনী আমাৰ পহৰাশালি খনি, তাতে শুৱনী বাগিচাখন ধুনীয়া ধুনীয়া ফুল ফুলি আছে, চাই জোৰ কৰা মন, লিখা পঢ়া কৰে যে গুণী মানি হয় সেয়ে, ধন ধান গতি ল'বা, হাত পথত মন দিবা, সমাজৰ কামত হাত দিবা, তেহে সকলোতে মান পাবা। গতিকে কেনেকুৱা লাগিল জনাব আপোনালোকে কবিতাটো ন।